চৌব্বিশ ছেপ্টেম্বৰ আজি মোৰ জন্মদিনৰ দিনা, যাৰ কথা আটাইতকৈ বেছি মনত পৰিছে। তেওঁ বা এতিয়া ক'ত? হাস্পাতালৰ বিচনাত মাৰ অহংকাৰী যন্ত্ৰণা, বাৰাণ্ডাত দেউতাৰ অস্থিৰ খোজ, ব্যস্ত নাৰ্ছ ডাক্তৰ আৰু আত্মীয়ৰ অপেক্ষা, থাপনাত আইতাৰ প্ৰাৰ্থনা। আজি মোৰ জন্মদিনৰ দিনা, কল্পনা কৰিব খোজা নাই নেদেখা দৃশ্যাংশ, ফুচফাচ কথা, অভিনন্দন আৰু ঔষধৰ গোন্ধ। কৃতজ্ঞ হৈ স্মৰণ কৰা নাই সেই নাৰ্ছগৰাকীক, যি মোক প্ৰথম তুলি দিছিল মাৰ হাতত। আজি মোৰ জন্মদিনৰ দিনা, মোৰ জন্মদিনৰ দিনা তেওঁ চাগে লুটিয়াব স্মৃতিৰ কেইশিলামান পাত। আজিতো তেওঁ মন্দিৰলৈ যোৱাৰ কথা আৰু লিখাৰ কথা এধানিমান কবিতা এটা। আজি মোৰ দুৱাৰত তেওঁৰ টোকৰ নপৰে, তেওঁৰ আবদাৰত মই গা ধুবলৈ নাযাম, হাতত তুলি নিদিব প্ৰিয় গানৰ কেছেট, এটা কলম যাৰ উঠেৰে মৰম বৰষাৰ কথা। শেষ বাদাৰ্চত এটা কেক ভগাই খোৱা নহ'ব। আজি মোৰ জন্মদিনৰ দিনা, তেওঁৰ অনুৰোধ শুনি মদ নোখোৱাকৈ নাথাকিম। নাজানো মোৰ বেপৰুৱা জীৱনে আজি তেওঁক কিয় অস্বীকাৰ কৰিব পৰা নাই। আজি যে মোৰ জন্মদিন, জুইৰ দৰে তেওঁৰ স্মৃতিয়ে কিয় নুপুৰিব মোক? মোৰ যৌৱনৰ প্ৰথম তিনিটা জন্মদিনত তেওঁৱেই যে জ্বলিছিল তিনিডাল মমবাতি হয়।